এই পৃথিৱীত আমি নজনা কথা বহুতো আছে। যেতিয়া আমি সেই কথাবোৰ জানিব পাৰোঁ, তেতিয়া তাৰ মাজৰ কিছুমান কথাই আমাক আনন্দ দিয়ে, কিছুমান কথাই ৰোমাঞ্চিত কৰি তোলে, আৰু কিছুমান এনেকুৱা কথাও আহে যিয়ে আমাক গভীৰভাৱে ভাবিবলৈ বাধ্য কৰে। ঠিক তেনেকুৱা ধৰণৰ ৰোমাঞ্চকৰ তথা চিন্তনীয় কেইটামান তথ্য লৈ উপস্থিত হৈছোঁ আজিৰ এই ভিডিঅ'টোত। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনাক মোৰ এই সৰু ইউটিউব চেনেলটোলৈ। আপুনি জানেনে যে পৃথিৱীত এনেকুৱা এটা প্ৰাণী আছে যি লোহাৰ গজাল পৰ্যন্ত হজম কৰিব পাৰে? সেই প্ৰাণীটো হ'ল ঘঁৰিয়াল। ঘঁৰিয়ালৰ পেটত এনেকুৱা এটা ৰস আছে যি কঠিনতকৈ কঠিন পদাৰ্থও সহজে গলাব পাৰে। এজন মানুহৰ মূৰত কিমান চুলি থাকিব পাৰে অনুমান কৰিব পাৰিছেনে? এজন মানুহৰ মূৰত 1 লাখৰ পৰা 1.5 লাখ পৰ্যন্ত চুলি থাকিব পাৰে। এজন সাধাৰণ মানুহৰ মূৰত 90,000 পৰা 110,000 পৰ্যন্ত চুলি থাকিব পাৰে। পৃথিৱীত থকা এটা প্ৰাণী যাৰ তেজৰ ৰং নীলা হয়, কি প্ৰাণী বাৰু এইটো আপুনি জানেনে? এই প্ৰাণীটো হ'ল অক্টোপাছ। অক্টোপাছৰ তেজৰ ৰং নীলা হয় আৰু এই নীলা তেজেই অক্টোপাছক সাগৰত জীয়াই থাকিবলৈ সহায় কৰে। কোনটো প্ৰাণী যি গাখীৰ আৰু কণী দুয়োটাই একেলগে দিব পাৰে? ইয়াৰ উত্তৰটো হ'ল প্লেটিপাছ। প্লেটিপাছ নামৰ এটা জন্তু আছে যি গাখীৰ আৰু কণী দুয়োটাই দিব পাৰে আৰু এই জন্তুটো অষ্ট্ৰেলিয়াত পোৱা যায়। আপুনি জানেনে যে পৃথিৱীত এনেকুৱা এখন দেশ আছে যাৰ কোনো ৰাজধানী নাই? হয়, এই দেশখনৰ নাম হ'ল নাওৰু। আচলতে এইখন এখন দেশ নহয়, নাওৰু হ'ল এটা সৰু সাগৰীয় দ্বীপ আৰু এই দ্বীপটো প্ৰশান্ত সাগৰৰ মাজত আছে। পৃথিৱীত ৰং বিৰঙী ফুল বহুতো আছে। আমি দেখা এই ফুলবোৰ হয়তো বছৰৰ মূৰত এবাৰ বা ছমাহৰ মূৰত এবাৰ ফুলে, কিন্তু এপাহ ফুল আছে যিপাহ ফুল 12 বছৰৰ মূৰত এবাৰহে ফুলে। এই ফুলপাহৰ নাম হ'ল নীলাকুৰিঞ্জী ফুল। এই নীলাকুৰিঞ্জী ফুল যদি আপুনি এই বছৰ দেখিছে, তেনেহ'লে তাক পুনৰাই দেখিবলৈ আপুনি 12 বছৰ পৰ্যন্ত অপেক্ষা কৰিব লাগিব। পৃথিৱীৰ আটাইতকৈ পুৰণা চহৰখনৰ নাম কি জানেনে আপুনি? এই চহৰখনৰ নাম হ'ল জেৰিকো। এই জেৰিকো চহৰখন জৰ্ডান নদীৰ পাৰত অৱস্থিত। বৰ্তমান ইয়াৰ ভগ্নাৱশেষহে পোৱা যায়। বৈজ্ঞানিকসকলৰ পৰীক্ষা মতে এই চহৰখন 11,000 বছৰ পুৰণি বুলি ঠাৱৰ কৰা হৈছে। আমি দৈনন্দিন জীৱনত দেখা সকলোবোৰ প্ৰাণীৰেই চকু দুটা থাকে, কিন্তু আপুনি জানি আচৰিত হ'ব যে পৃথিৱীত এনেকুৱা এবিধ প্ৰাণী আছে যাৰ চকু 12টা থাকে। সেই প্ৰাণীটো হ'ল মকৰা। মকৰাৰ চকু সাধাৰণতে 8টা হয়, কিন্তু কেইটামান প্ৰজাতি আছে যিকেইটা প্ৰজাতিৰ চকু 12টা পৰ্যন্ত হ'ব পাৰে। এইকেইটা প্ৰজাতি পৃথিৱীত খুব কম পৰিমাণে পোৱা যায়। বেছিভাগ মকৰাৰে 8টাহে চকু থাকে। বগা হাতীৰ দেশ বুলি কোনখন দেশক কোৱা হয় বা কোনখন দেশত বগা হাতী পোৱা যায়? ইয়াৰ উত্তৰটো হ'ল থাইলেণ্ড। থাইলেণ্ডত বগা হাতী পোৱা যায় আৰু এই বগা হাতীৰ বাবে থাইলেণ্ডক বগা হাতীৰ দেশ বুলি পৃথিৱীত জনা যায়। এটা মহৰ কেইটা দাঁত থাকে জানেনে? এটা মহৰ 47টা চোকা দাঁত থাকে। সেই দাঁত আমি খালী চকুৰে দেখিব নোৱাৰোঁ, কিন্তু অণুবীক্ষণ যন্ত্ৰৰে পৰ্যবেক্ষণ কৰিলে সেই 47টা চোকা দাঁত আমাৰ দৃষ্টিত ধৰা পৰিব। ভাৰতীয় টকাৰ নোটবোৰত কোনে চহী কৰে বাৰু? ভাৰতীয় টকাৰ নোটবোৰত ৰিজাৰ্ভ বেংকৰ গৱৰ্ণৰে চহী কৰে। যদি ইয়াৰ মাজৰ পৰা আপুনি কোনোবাটো কথা আগৰ পৰাই জানিছিল, তেনেহ'লে সেইটো তলত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। এনেধৰণৰ ভিডিঅ' আগলৈ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব।